সাংবাদিক বন্ধুসকল, আপোনালোকৰ জৰিয়া কৰি যে আপোনালোকে আমাৰ ওচৰলৈ আহিছে, এই আমি যিখন ৱাজ মেহফিলৰ আয়োজন কৰিছোঁ, জানুৱাৰী 6 তাৰিখ শুকুৰবাৰ দিন পৰিছে, স্থান ইমামুল মছজিদ। মছজিদৰ সকলো যুৱকসকলৰ সৌজন্যত আমি আজিমুচ্ছান এক জলছাৰ আয়োজন কৰিছোঁ, ধৰ্মীয় সভা আয়োজন কৰিছোঁ। গতিকে আপোনালোক যে আমাৰ এই সভাৰ জেগালৈ আহিছে, অশেষ ধন্যবাদ আপোনাৰ সকললৈ। আৰু আমি এই চেনেলৰ জৰিয়া কৰি সকলো ৰাইজক আহ্বান জনাম যে সকলো ৰাইজে যাতে আহি আমাৰ জানুৱাৰী 6 তাৰিখ শুকুৰবাৰৰ দিনা যিখন ধৰ্মীয় সভা অনুষ্ঠিত হৈছে লালটপি ইমামুল মছজিদত, শুকুৰবাৰে যিটো অনুষ্ঠিত হ'ব ধৰ্মীয় সভা, সেই সভাত যাতে সকলোৱে অংশগ্ৰহণ কৰে। বিশিষ্ট অতিথি আহিব নেকি? বিশিষ্ট অতিথি আহিব। বিশিষ্ট অতিথিত আছে আমাৰ চতিয়া কৰণী আহমদীয়া মাদ্ৰাছাৰ প্ৰধান শিক্ষক হজৰত হাফিজ কাৰী মৌলানা মুফতি ৰবিউল হাছান চাহাব, আৰু মুখ্য অতিথি আহিব কলকাতা পশ্চিমবংগৰ পৰা, তেখেতৰ নাম হৈছে হজৰত হাফিজ মৌলানা মুফতি বাকিবিল্লা বুলবুলি চাহাব। আৰু আমন্ত্ৰিত অতিথি হিচাপে আমাৰে সকলোৰে পৰিচিত গণ্যমান্য একজন ব্যক্তি, আমি সকলোৱে দাদা বুলি মাতোঁ, বিশিষ্ট সমাজ সেৱক বুলু আহমেদ ডাঙৰীয়া। তেখেতৰ ঘৰ বাখোলা, চতিয়া সমষ্টি, জিলা শোণিতপুৰ। সকলো আহিব। গতিকে এই ধৰ্মীয় সভাত আমি সকলো ৰাইজক আমন্ত্ৰণ জনাওঁ যে সকলো ৰাইজ আহি আমাৰ এই সভাখনত যাতে উপস্থিত হয়, আৰু সকলোৱে যাতে দোৱা কৰে। আমাৰ ধৰ্মীয় সভাৰ কাম বহুত আগবাঢ়ি গৈছে ইনশাল্লাহ, আৰু সকলোৰ দোৱাত যাতে কামটো সুন্দৰকৈ আমি চলাই লৈ যাব পাৰোঁ, সকলো ৰাইজক দোৱা বিচাৰিছোঁ। সভাখনত মূল আলোচনা কি, কিহৰ ওপৰত আলোচনা কৰিব সভাখনত? বহুত ধৰণৰ আলোচনা আছে তাত, তাতে ধৰ্মৰ বিষয়ে আলোচনা হ'ব। গতিকে বিশেষকৈ আমাৰ যুৱকসকলৰ কিছুমান কথা আলোচনা হ'ব তাত, যাতে যুৱকসকলৰ ভৱিষ্যত কেনেকৈ ভাল হয়, যিটো ৰাস্তাত গ'লে নেকি যুৱকসকল ভাল ৰাস্তা পায়, আৰু দেশৰ সন্মান বাছে, গাঁৱৰ সন্মান বাছে, যুৱকসকলৰ সন্মান বাছে, বংশৰ পৰিয়ালৰ মা দেউতাৰ সন্মান বাছে। এই সন্দৰ্ভত কিছু আলোচনা হ'ব বহুত। ইয়াত ছাত্ৰ ছাত্ৰীসকলো ছাত্ৰ ছাত্ৰীসকল থাকিব, মক্তব সুবাহী মক্তবৰ ছাত্ৰ ছাত্ৰীসকল থাকিব। সেই ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন ধৰণৰ কোৰাণ তিলাৱত কৰিব, কিৰাত পাঠ কৰিব, আৰু নাতে ৰসুল পঢ়িব, গজল চজল পাঠ কৰিব, বিভিন্ন ধৰণৰ কিৰাত প্ৰতিযোগিতাও হ'ব তাত।